হয় চাওক ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত এতিয়া সংঘটিত হৈ গৈছে এটাৰ পিছত আন এটাকৈ লমহৰ্ষ হত্যাকাণ্ডৰ ঘটনা আৰু আজিৰ দিনটোত যদি কথা উল্লেখ কৰোঁ ৰাতিপুৱাৰ ভাগতে হাতীগাঁও থানাৰ অধীনত দুটাকৈ হত্যাকাণ্ড সংঘটিত হৈছে তাৰ আন এটা হত্যাকাণ্ডৰ বিৱৰণ এই মুহূৰ্তত দিবলৈ ওলাইছোঁ মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰ হাতীগাঁও থানাৰ অধীনত থকা লাচিত বৰফুকন পথৰ সুন্দৰবনগৰত আৰু সুন্দৰবন নগৰৰ গৃহ নম্বৰ ছোৱালীৰ চতে হত্যাকাণ্ড সংঘটিত হৈছিলে যাক হত্যা কৰা হৈছিলে তেওঁৰ নাম হৈছে ছৈয়দ আলী আৰু তেওঁৰ ঘৰ হৈছে ধুবুৰীত তেওঁৰ দুগৰাকীকৈ পত্নী আছিলে প্ৰথম পত্নী ধুবুৰীত থাকে আৰু আনগৰাকী পত্নী পত্নীৰ সৈতে তেওঁ ইয়াতে বাস কৰিছিলে কিন্তু গৰমৰ বন্ধভাৱে দিয়া বাবে দ্বিতীয়গৰাকী পত্নীয়ে তিনিদিন পূৰ্বে নিজৰ ছয়গাঁৱৰ বাসগৃহলৈকে গৈছিলে এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছে দুগৰাকীকৈ পত্নী আছিলে প্ৰথমগৰাকী পত্নী ধুবুৰীত থাকে আৰু দ্বিতীয়গৰাকী পত্নীৰ ছয়গাঁৱৰ পৰা বিয়া কৰাইছিলে তেওঁ এই এই স্থানতে এই ভাড়াঘৰটোতে একেলগে আছিলে কিন্তু তিনিদিন পূৰ্বে যেতিয়া গৰম বন্ধ দিয়াৰ বাবে তেওঁ এই স্থানৰ পৰা গৈছিলে আৰু যোৱা নিশা তেওঁৰ যিটো বাসগৃহত আছিলে ছয়দা আলীয়ে ছয়দা আলি যিহেতু তেওঁৰো ঘৰ ধুবুৰীত তেওঁ নিশাৰ ভাগত দুজন সতীৰ্থ আহিছিলে বন্ধু অহা বুলি উল্লেখ কৰা হৈছে সেই দুগৰাকী বন্ধুৰ সৈতে হয়তো পাৰ্টি কৰিছিলে পৰৱৰ্তী পৰ্যায়ত পাৰ্টিৰ পৰা হয়তো ঘটনা কাজিয়া বা মাৰপিটৰ নিচিনা ঘটনাৰ সূত্ৰপাত হোৱাৰ কথা উল্লেখ কৰা হৈছিলে আৰক্ষীৰ প্ৰধান প্ৰাথমিক পৰ্যায়ত যি তদন্ত লাভ কৰিছে সেই তথ্য অনুযায়ী আমাক দুটাকৈ ক্লু দিছে প্ৰথমটো ক্লু যে দুই সতীৰ্থই হয়তো হত্যা কৰিব পাৰে যিহেতু দুই বন্ধু এই মুহূৰ্তলৈকে পলাতক হৈ আছে আন এটা ক্লু দিছে যে আৰক্ষীৰ ফালৰ পৰা যিহেতু তেওঁৰ দুগৰাকীকৈ পত্নী আছিলে দুয়োগৰাকী পত্নী কালিৰ দিনটো তেওঁৰ সৈতে নাছিলে এগৰাকী গাঁৱৰ ঘৰত থাকে ধুবুৰীত আৰু আন এগৰাকী ছয়গাঁৱৰ নিজৰ ঘৰলৈকে গৈছিলে সেয়েহে আন এটা এংগুল তাত আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে ইয়াতে হয়তো পাৰিবাৰিকভাৱে হয়তো এই হত্যাকাণ্ড সংঘটিত হ'ব পাৰে প্ৰথম পত্নীৰ দুটাক আছে দ্বিতীয়াক এটা সন্তান আছে আৰু এই ছয়দা আলিৰ যদি কথা উল্লেখ কৰোঁ তেওঁ এগৰাকী ৰাজমিস্ত্ৰী হিচাপে কাম কৰে আৰু তেওঁৰ এখন টাইলছৰ দোকান থকাৰ কথা উল্লেখ কৰিছিলে আৰু এই মুহূৰ্তত অতিথি পৰিৱেশ দেখুৱাইছে যে ইতিমধ্যে ধুবুৰীৰ পৰা তেখেতসকলৰ বাসগৃহৰ লোক আহিছে আৰু তেখেতসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু তেখেতসকলৰ পৰিয়ালৰ লোক আহি পাইছে আৰু দাদা কি হৈছিলে গোটেই ঘটনাটো গোটেই ঘটনাটো আমি ইমান নাজানো নহয় আমি শুনা পাইছোঁ ফোন কৰিছিলে শুনা মতে মই আমি আহিছোঁ আৰু তাৰপিছত বাকীটো এতিয়া এনেদেহে ক'ব পাৰিব ক'ত কি হৈছে ঘৰ মালিকে বাকীখিনি জানিব মানে চাই তালি সেইটো আমাৰ আগতে তাইচৰ কাম কৰিছিলে তাইচৰ ঠিকাদাৰ আছিলে সেনেকৈ কাম কৰি আছিলে গুৱাহাটীৰ আগৰ পৰাই মানে তাইচৰে কাম কৰি আছে বাকীখিনি ইমান নাজানো কৰিছে আপোনালোকে খণ্ড শুনা মতে এনে মানে যে আছিলে আৰু যে তিনিজন আছিলে এই তিনিজনৰ কিবা কাম আছে ষড়যন্ত্ৰ কৰিছে মাৰা আৰু বাকীটো আৰু মানুহ নাই যে তিনিজন আছিলে বন্ধু সেই তিনিজনে মাৰিছে মোৰ খণ্ড তোমাৰ এটাই অনুৰোধ এনেদৰে মানে ধৰিব লাগে কেনেকৈ মাৰিলে ক'ত কি কৰিব লাগে সেইটোৱে মোৰ অনুৰোধ বাকী গোটেইখিনিতো নাজানো শুনাৰ পিছতে আমি ক'ব পাৰিম পত্নী আছিলে শুনামতে দুই দুইজন আছে ক'ত ক'ত থাকে এটা আপোনাৰ গাঁৱত আছে আৰু এটা গুৱাহাটীত এতিয়া ছয়গাঁও নেকি শুনা পাইছিলোঁ ছয়গাঁৱৰ এইখিনি কিমান ডাঙৰ হৈছে ল'ৰা ছোৱালী এটা আপোনাৰ সাত বছৰত এনেকুৱা হৈছে এটা মানে আপোনাৰ তিনি বছৰত এনেকুৱা হৈছে বয়স কিমানমান হ'ব বয়স মোটামুটি আপোনাৰ আঠত্ৰিছ এনেকুৱা হৈছে এই মুহূৰ্তত ছয়দালিৰ বয়সৰ কথা উল্লেখ কৰিছে আঠত্ৰিছ বছৰ হৈছে ছয়দালিৰ আৰু গৃহ নম্বৰ চৌৰাল্লিছত এই মৃত্যু হত্যাকাণ্ড সংঘটিত হৈছে য'ত গাৰুৰে চেপি হত্যা কৰিছে ইতিমধ্যে ফৰেঞ্চিকৰ দল আহিছে ডি চি পি গৰাকী আহিছে এ ডি চি পি গৰাকীয়ে আহিছে আৰু সতীৰ্থ দৃশ্য দেখুৱাব যে উচ্চস্তৰীয় বিষয়ববীয়া আহিছে দণ্ডাধীশ আহিছে সকলোৱে এতিয়া ওপৰত তদন্ত কৰি আছে যে ক'ত কিবা ক্লু পায় নেকি আৰু এই মুহূৰ্তত আৰক্ষীৰ উচ্চস্তৰীয় সত্ৰ দুটা সূত্ৰই দুটাকৈ তথ্য সদৰি কৰিছে আমাৰ আগত বিশেষকৈ উল্লেখ কৰিছে যে এই হত্যাকাণ্ড দুটা দিশ পাইছে যে প্ৰথমটো হয়তো টকা পইচাৰ লেনদেনৰ বাবে যিহেতু দুই সতীৰ্থ আহিছিলে দুই সতীৰ্থ হত্যা কৰিব পাৰে বুলি সন্দেহ কৰিছিলে আৰু আন এটা ক্লু আৰক্ষীয়ে লাভ কৰিছে যে সেইটো হৈছে যিহেতু দুগৰাকীকৈ পত্নী আছিলে আঠত্ৰিশ বছৰীয়া এগৰাকী ছয়দালিৰ হয়তো কোনোবা এগৰাকী পত্নীয়ে চুপাৰি দি হত্যা কৰিলে নেকি তেনেধৰণৰ কথাও কিন্তু এতিয়া পোহৰলৈকে আহিছে সময় উকলাৰ লগে লগে আৰু এই গোটেই ঘটনাত যদি চোৱা যায় হাতীগাঁৱৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া ইষ্ট গুৱাহাটীৰ যিগৰাকী ডি চি পি আছে মৃণাল ডেকা এছ চি পি জয়ন্ত বৰুৱা সকলোৱে এই গোটেই ঘটনাটোক গুৰুত্ব সহকাৰে লৈছে আৰু গুৰুত্ব সহকাৰে লৈ তেখেতসকলে তদন্ত আৰম্ভ কৰা পৰিলক্ষিত হৈছিলে ফৰেঞ্চিকৰ দল আহিছে সমান্তৰালভাৱে চি আই দল আহিছে প্ৰতিটো কথাই তন্ন তন্ন কৈছে যে মৃতদেহ এই মুহূৰ্ত পৰ্যন্তও কিন্তু বাসগৃহৰ ভিতৰতে আছে মৃতদেহ এই মুহূৰ্তলৈকে উলিয়াই নিয়া হোৱা নাই যিহেতু ক'ত কেনেদৰে আৰু ক'ত ক'ত আঘাতৰ চিন আছে হয়তো কাৰ ক'ত চিন পোৱা যায় এই সকলো কথা তেখেতসকলে তদন্ত কৰাৰ পিছত পৰলৈকে আহিব আৰু এই মুহূৰ্তত আমি উল্লেখ কৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত দুটাকৈ হত্যাকাণ্ড সংঘটিত হৈছে আৰু সেই হত্যাকাণ্ডই জোকাৰি গৈছে গুৱাহাটী মহানগৰীৰ সমান্তৰালভাৱে হাতীগাঁও অঞ্চল বিশেষকৈ ৰাতিপুৱাৰ ভাগত আন এটা হত্যাকাণ্ডৰ কথা আমি উল্লেখ কৰিছিলোঁ যে য'ত বিধায়ক ৰেখিৱদ্দিন আহমেদ ছয় ছয়গাঁও বিধায়কৰ আৱাসৃহৰ সমীপতে এটা মৃতদেহ ওলাইছিলে তাকো কিন্তু হত্যাকাণ্ড বুলি সন্দেহ কৰিছে আৰু স্থানীয় লোক আছে যে সম্ভৱ হ'লে জানিবলৈ চেষ্টা কৰিম দাদা কি খবৰ পাইছিলে আপোনালোকে আমি বিশেষ একো নাজানো যদিও ওচৰতে ঘূৰাম পিছত খবৰটো পাইছোঁ যে ভাড়াতীৰ মানুহ এটা মানে ইয়াত ঢুকুৱাইছে মাৰিছে কোনে মাৰিছে কি আমি এতিয়াও একো সুবিশেষ জানো নাইছে কিবা গম পাইছে নেকি নাই আমি ডিটেইলছ একো গম পোৱা নাই পুলিচ আহিছে পুলিচ দেখা পাই আমি গম পালোঁ যে তাৰ ভাড়াতে এটাক মানে মাৰি থৈ গৈছে এতিয়া কোনে মাৰিলে সেইটো তদন্ত জ্বলাব আমি গম নাপাওঁ মালিকৰ নাম গম পায় নেকি অঁ ঘৰ মালিকৰ নাম ঘৰ মালিকৰ নাম ৰহিচ উদ্দিন ভাড়া দিয়া হিচাপে লোকজন গম পায় নেকি সেইটোও মই গম নাপাওঁ ৰহিছুদ্দিনৰ ঘৰত আমি পোৱা তথ্যমতে প্ৰায় ছমাহ পূৰ্বৰে পৰা এই বাসগৃহত আছিলে আৰু উইক মুহূৰ্তত উল্লেখ কৰিব পাৰিম যে দুয়োগৰাকী পত্নীয়ে কিন্তু এই বাসগৃহলৈকে আহিছিলে সেয়েও এটা বিশ্বস্ত তথ্য আমাৰ ওচৰত আছে আৰু এই মুহূৰ্তত উল্লেখ কৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত কিদৰে হত্যাকাণ্ড সংঘটিত হৈছে আৰু এ ডি চি পি গৰাকীয়ে এই মুহূৰ্তত আহিছে আৰু সম্ভৱ হ'লে জানিবলৈ চেষ্টা কৰিম বাইদেউ কি তথ্য লাভ কৰিছে হয়তো তেখেতসকলে তথ্য দিয়াৰ পৰা বিৰত আছে যিহেতু প্ৰাৰম্ভিক পৰ্যায়ৰ তদন্ত ইতিমধ্যে আৰম্ভ হৈছে ক্লু কি কি ক্লু পাইছে সেয়া পিছত এইটো সদৰি কৰিব আৰু এ ডি চি পি মৈত্ৰী ডেকা ইয়াতে নিজেও উপস্থিত আছে ডি চি পি মৃণাল ডেকা উপস্থিত আছে আৰু সমান্তৰালভাৱে কেইবাগৰাকীও আৰক্ষীৰ উচ্চপদস্থ বিষয়া আহি আছে এজনৰ পিছত আন এজনকৈ এতিয়া উচ্চস্তৰীয় যিসকল বিষয়া আছে সেইসকলো অহা পৰিলক্ষিত হৈছিলে আৰু ৰাজধানী চৰ গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত এতিয়া এনেধৰণৰ ঘটনা সংঘটিত হৈছে আৰু অচিগৰাকী আছে বাইদেউ যদি সম্ভৱ হয় জানিবলৈ চেষ্টা কৰিম তেখেতসকলে হয়তো সম্ভৱলৈ জনাব কিন্তু এই মুহূৰ্তত ডি চি পি গৰাকীয়ে ওলাই গৈছে আৰু ভাৰপ্ৰাপ্ত বিষয়া ডাঙৰীয়া আছে অতীৰ্থই দেখুৱাইছে যে ফৰেঞ্চিকৰ দল আছে চি আই ডিৰ দল আছে আৰু এনেদৰে এতিয়া ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ কপাইজয় আন এক হত্যাকাণ্ড সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ হাতীগাঁও থানাৰ অধীনত থকা সুন্দৰবন নগৰত আৰু আমি জনালোঁ যে ধুবুৰীৰ ছয়দালি গাৰুৰে চেপি হত্যা কৰিছে তেওঁৰ দুগৰাকীকৈ পত্নী আছিলে সেই এটাক লৈ কিন্তু আৰক্ষীৰ ৰাডাৰৰ ভিতৰত আছে আৰু আন এটাক লৈ যদি কথা উল্লেখ কৰোঁ যে দুই বন্ধু কিয় আহিছিলে নিশা সেই তথ্য কিন্তু আৰক্ষীয়ে তদন্ত কৰি আছে যে কোন কোন আহিছে কিয় আহিছে আৰু এই মুহূৰ্তত আন এটা খবৰো আহি পৰিছে যে হাতীগাঁও আৰক্ষী থানাত এজন লোকক আটক কৰা হৈছে হয়তো কোন হয় সেইজন লোক কিছু সময়ৰ পিছত আমি জনাবলৈ চেষ্টা কৰিম